Hey guys, welcome to my Facebook page Tamulpur Telecom. আৰু এই ভিডিঅ'টোত মই আপোনালোকক যদিহে আপুনি মোৰ ওচৰে পাজৰে থাকে বা যদি অসমতো থাকে তেতিয়াহ'লে মানে যদি মোবাইলৰ কিবা প্ৰব্লেম হয় বা মোৰ তাত পঠাব পাৰে। সাপোজ মই তাৰমানে IC লেভেলৰ বা টপ লেভেলৰ যেনেকৈ আপোনাৰ IC লেভেলৰ কামবিলাক বা যিবিলাক ডাঙৰ ডাঙৰ ডেড মোবাইল বা কিছুমানৰ পানীত পৰি ডেড হয় বা কিছুমানৰ পৰি ডেড হয় বা কিছুমানৰ ছফ্টৱেৰৰ কাৰণে ডেড হয় বা কিছুমান হেঙৰ লগত থাকে আপডেট কৰাৰ কাৰণে ডেড হয় মানে এভৰি সলিউশ্যন। আৰু সেইটোতো বাদেই দি যদিহে আপোনাৰ সাপোজ মোবাইলটো আপোনাৰ গাড়ীত চিপি পিনে বেয়া হৈ গ'ল বা মোবাইলটো টুকুৰা টুকুৰি হৈ গ'ল, কিন্তু আপোনাৰ ভিতৰত কিছুমান বস্তু এনেকুৱা লাগতিয়াল বস্তু আছে, সেই বস্তুবিলাক মোক লাগে বা বহুত ইম্পৰ্টেণ্ট। চ' তেনেকুৱা সলিউশ্যন মোৰ তাত আছে অনলি ফৰ তামুলপুৰ টেলিকম। অসমৰে তামুলপুৰ ডিষ্ট্ৰিক্টত আছে, তামুলপুৰ টেলিকম মেইন টাউনত আছে। আপোনাক যদি সেনেকুৱা ধৰণৰ ডেটাবিলাক লাগে বা ডেড মোবাইলৰ যদি ডেটাবিলাক লাগে সেইটোও আপুনি মোৰ তাত সম্ভৱ হ'ব। মোৰ তাত মানে যিবিলাক নেকি এইবিলাক ট্ৰেইনিং লৈছে, চ' সেইবিলাকে পাৰে মানে ডেড মোবাইলৰ ক্ষেত্ৰত বা ডেটা ৰিকভাৰীৰ ক্ষেত্ৰত বা আপোনাৰ মানে এভৰি আৰু মোবাইলৰ সলিউশ্যন আৰু আনলকিং মই লিগেল তাৰিখত মানে লিগেল চিষ্টেমত কৰোঁ। আপোনাৰ যদি আনলক চ' সেই আনলকবিলাকো মোৰ তাত হৈ যাব। মানে যদি আপোনাৰ যদি তাত যদি মোবাইলৰ কাম হোৱা নাই বা ক'ৰবাত যদি হোৱা নাই, মোৰ তাত মানে পাৰ্চেল পঠাব পাৰে। চ' মই আপোনালোকক ঠিক কৰি পিনে আৰু মানে পুনৰ পাৰ্চেল কৰি পঠাই দিম। আৰু মানে এইবিলাক আছে মোৰ ছেটআপ মাইক্ৰস্কোপ আৰু এইবিলাক মাইক্ৰস্কোপ, এইবিলাক আছে DC হটগান, মানে এইবিলাক বিভিন্ন ধৰণৰ টুলবিলাক মানে অলৰেডি মানে কাম কৰাৰ কাৰণে মোক এইবিলাক লাগে। আৰু মোৰ পেজটো আপোনালোকে ফ'ল' কৰি ৰাখিব, কাৰণ কিয় মানে মোবাইলৰ নলেজবিলাক মোৰ এই পেজটোৰ জৰিয়তে আপোনালোকে পাব। আৰু মোৰ পেজটো শ্বেয়াৰ কৰিব আপোনালোকে ভিডিঅ'বিলাক, যাতে অসমৰ সকলো মানে গম পাই পূৰা বিয়পি যায়। যেনেকৈ যদি আপোনাৰ মোবাইল বেয়া হৈছে বা যদি ভাল হোৱা নাই তেতিয়াহ'লে মোৰ তাত পঠাওক। 110% মই গেৰাণ্টি দিব পাৰোঁ, তেতিয়াহ'লে মোবাইল মানে কমপ্লিট ভাল হ'ব। আৰু মানে এইখিনিয়ে আৰু পেজটো ফ'ল' কৰি ৰাখক, তেতিয়াহ'লে আপোনালোকে গম পাব যে মোবাইলৰ নলেজ আৰু ডেড মোবাইল ৰিপেয়াৰিং কৰা কিছুমানো গম পাব। আপুনি শিকিব নালাগে, বাছ আপুনি চাই থাকিব। যদি আপোনাৰ মোবাইল আছে মোৰ তাত পঠাব। চ' পেজটো ফ'ল' কৰিব। থেংক ইউ।